নবান পরিস্মিতার অন্য এটা ভিডিওলৈ আপোনালোক সকলোকে পোনপ্রথমতে স্বাগতম জানাইছো। আশা করো আপোনালোকৰ খবর ভাল, মোৰো ভালেই। আজি মই শেৱালি ফুলৰ বৰ বনাইছো, যিহেতুকৈ এতিয়া শেৱালি ফুলৰ বতৰ হয়, তো ভাবিলো যে বনাও আৰু ভিডিওটো আপোনালোকৰ লগতো শেয়াৰ কৰো। যিসকলে খাবলৈ ভাল নাপায় তেখেতসকলে যদি এনেদৰে বনাই খায় তেনেহলে খাবলৈ ভাল পাব। তেনেহলে বলক ভিডিওটো চাই লওঁ মইনো কেনেদৰে বনালো। মই এইখিনি শেৱালি ফুল গছৰ তলৰ পৰা বুটলি আনিছো। এইখিনি মই প্ৰথমতে ভালদৰে ধুই ল'ম, কাৰণ গছৰ তলত ৰাতিয়ে সৰি থাকে আৰু বালি চালি লাগি থাকে, সেইবাবে ভালদৰে ধুই ল'ব লাগিব, নহ'লে খাবলৈ ভাল নালাগিব। মই বাতি এটাত অলপমান দালি তিয়াই লৈছোঁ আৰু লগতে শেৱালি ফুলখিনিও এনেদৰে ধুই লৈছোঁ। দালি আপোনালোকে নিজৰ পৰিমাণ অনুসৰি ল'ব কিমান বনাব বিচাৰে। দালি আৰু শেৱালি ফুলখিনি মই পিচি ল'লোঁ মিক্স কৰি একেলগে, আৰু লগতে এফুটা নহৰু দিছিলোঁ পিছতে আৰু এটা কেঁচা জলকীয়াও দিছিলোঁ। এতিয়া মই পিঁয়াজ আৰু কেঁচা জলকীয়া এনেদৰে সৰু সৰুকৈ কাটি দিছোঁ। এতিয়া ইয়াত মই চামুচ এখনেৰে দুচামুচ আটা দিছোঁ। এইটো অপশ্যনেল হয়, আপোনালোকে দিব বিচাৰিলে দিব পাৰে বা নিদিয়াকৈও বনাব পাৰে, কোনো কথা নাই। এতিয়া ইয়াত মই নিমখ চামুচ এখনেৰে আধা চামুচ দিছোঁ। হালধি মই আধা চামুচতকৈ কমাই দিছোঁ। তাৰপাছত মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই কেৰাহী এখন গেছত বহাই দিছোঁ আৰু ইয়াত মই মিঠাতেল দিছোঁ। মিঠাতেল আপোনালোকে নিজৰ জোখ অনুসৰি দি ল'ব। তাৰপাছত মই এটা এটাকৈ ধুনীয়াকৈ ভাজি যাম। আপোনালোকেও এনেকুৱা ধৰণে ভাজি যাব, একেবাৰে সহজ হয় বনাবলৈ। আজি যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে। আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱী চাই আছে তেনেহ'লে তেওঁলোকে প্ৰথমতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বটনটো টিপি অল কৰি দিব, তেতিয়াহে মই পুনৰ যি ভিডিঅ' দিওঁ আপোনালোকলৈ পোনপ্ৰথমতে ন'টিফিকেশ্যন যাব। আৰু মোৰ আশা থাকিল যে আপোনালোকেও এদিন নিশ্চয় এনেদৰে বনাই খাব বুলি। মই গোটেইখিনি এনেকুৱা ধৰণে ভাজি লৈছোঁ। বনাবলৈ একেবাৰে সহজ হয় আৰু একেবাৰে কম সময়ৰ ভিতৰতে বনাই হয়। যিসকলে নাজানে বনাবলৈ তেখেতসকলে এনেদৰে বনাব পাৰে। আৰু এনেকুৱা ধৰণে যদি বনোৱা হয় তেনেহ'লে শেৱালি ফুলৰ যিটো তিতা লাগে সেই তিতা পৰিমাণটো কমি যায়। তেনেহ'লে মোৰ আশা থাকিল আপোনালোকেও এদিন ঘৰত এনেদৰে নিশ্চয় ট্ৰাই কৰি চাব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ এটা নতুন ভিডিঅ' লৈ মই পৰিস্মিতা আপোনালোকৰ ওচৰলৈ আকৌ আহিম। লগতে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।